মর্নিং মরমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰো তোমালোক ভালে আছা। নিশ্চয় ভালনে বাৰু তোমালোকৰ? ঘৰতে থাকি পঢ়া শুনা কৰিছানে? তোমালোকে পঢ়া শুনা কৰি থাকিবা দেই, মাজে মাজে পঢ়িবা খেলিবা, হয় নহয় বাৰু? আৰু বিদ্যালয়ৰ পৰা দিয়া ভিডিঅ'বোৰ চাবা, আৰু ক্লাছবিলাকো আমাৰ যিহেতু সদায় হৈ আছে, ক্লাছবিলাক সকলোৱে এটেণ্ড হৈছানে বাৰু, প্ৰেজেণ্ট হৈছানে? সকলোৱে এদিনো ক্ষতি নকৰাকে তোমালোকে ক্লাছবিলাক কৰিবলৈ যত্ন কৰিবা। বিদ্যালয়ৰ পৰা দিয়া যিকোনো বিষয়বস্তু আমাৰ শিকাই আছে যিহেতু, কিছুমান আমাৰ ফুটৰ নেম, বাৰ্ডছ নেম, হয় নহয়? তাৰ লগে লগে আমাৰ স্বৰবৰ্ণ, ব্যঞ্জন বৰ্ণ, সেইবিলাকো তোমালোকৰ লগত আলোচনা কৰি আছে, হয়নে? ভিডিঅ'বোৰ দি আছে, সকলোৱে পাই আছা, হয়নে নহয় বাৰু? চাইছানে বাৰু ভিডিঅ'বোৰ? ভালদৰে ভিডিঅ'বোৰ চাবাচোন, লিখিবলৈও অভ্যাস কৰিবা। লিখিবলৈ ক'লে গম পাইছানে? আৰু লিখিবলৈ যেতিয়া তোমালোকে অভ্যাস কৰিবা, তেতিয়া তোমালোকৰ কি হ'ব, স্পেলিংবিলাক শুদ্ধ হ'ব, আৰু তোমালোকে তেতিয়া হাতৰ স্পীডটো বাঢ়িব, গম পাইছানে? হাতখনে যেতিয়া বেছিকৈ, তেতিয়া তোমালোকৰ স্পেলিংবোৰ কেতিয়াও মিছ নোহোৱা নহয়, মানে যিমানে লিখিবা সিমানে তোমালোকৰ কাৰণে ভাল। আজি মই তোমালোকক আগতে যিহেতু আলোচনা কৰিছিলোঁ তোমালোকৰ লগত, তোমালোকৰ মনত আছেনে নাই নাজানো বাৰু, মই ডেইজ নেমবিলাকৰ বিষয়ে তোমালোকৰ লগত আজি আকৌ এবাৰ তোমালোকক মনত পেলাই দিবলৈ আহিছোঁ। তোমালোকে আকৌ মনত পেলাই আকৌ লিখিবলৈ যত্ন কৰিবা, গম পাইছানে? মই দেখাই দিম ব্লেকবোৰ্ডত লিখি তোমালোকক, তোমালোকেও সেইগতে তোমালোকে লিখিবলৈ যত্ন কৰিবা, গম পাইছানে? আগতীয়াকৈ তোমালোকে কি হয়, ক'বলৈ শিকিবা, গম পাইছানে? ক'বলৈ যেতিয়া তোমালোকে শিকিবা, যেতিয়া ভালদৰে স্পষ্টকৈ তোমালোকে ক'ব পৰা হ'বা, তেতিয়া তোমালোকে কি হ'ব, লিখিবলৈ তোমালোকৰ সুবিধা হ'ব, গম পাইছানে? তোমালোকক মই ডেইজ নেমবিলাক শিকাইছিলোঁ, মাহ নেমবিলাক শিকাইছিলোঁ, গম পাইছানে? মনত আছেনে? আছে নিশ্চয়, অলপ অলপ চাগে মনত পৰিছে তোমালোকৰ, হয়নে? ডেইজ নেমবিলাকত কি কি শিকাইছিলোঁ, ছানডেৰ পৰা তোমালোকক মই ছেটাৰডেলৈকে ইংলিছত কেনেকৈ লিখা হয় তোমালোকক মই দেখাই দিছিলোঁ, হয়নে? তাৰপিছত তাৰ লগে লগে মই কি শিকাইছিলোঁ তোমালোকক, মাহ নেমবিলাক, হয় নহয়? জানুৱাৰীৰ পৰা তোমালোকক ডিচেম্বৰলৈকে ইংলিছত তোমালোকক স্পেলিং মোৰ সৈতে মই তোমালোকক দেখাই দিছিলোঁ লিখাই লিখাই, মনত পৰিছেনে? আজি তোমালোকক আকৌ এবাৰ মই মনত পেলাই দিম তোমালোকক কিছু ডেইজ নেমবিলাক, গম পাইছানে? এটা সপ্তাহত আমাৰ কেইদিন থাকে তোমালোকে জানানে বাৰু? সকলোৱে সাতটা দিনে আমাৰ কি হয়, এটা সপ্তাহ সম্পূৰ্ণ হয়, সাত দিনে আমাৰ কি হয়, এক সপ্তাহ, গম পাইছানে? ঠিক তেনেকৈ আমাৰ কি হয়, বাৰ মাহে এটা বছৰ সম্পূৰ্ণ হয়। তোমালোকে যে এতিয়া কেজি ক্লাছত আছা, কেজিৰ পৰা যেতিয়া ক্লাছ ওৱানলৈ পাবা, তোমালোকৰ কেজি ক্লাছটো, গম পাইছানে? কেজি ক্লাছটো তোমালোকে কেইমাহ পঢ়িব লগা হয়, বাৰ মাহ, মানে এটা বছৰ পঢ়িব লগা হয়। সেই বছৰটো যেতিয়া পঢ়া হয়, বাৰটা মাহে তোমালোকে যেতিয়া এটা বছৰ এটা ক্লাছত পঢ়া, তাৰপিছত কি হয়, কেজিৰ পৰা কলৈ পোৱা যায়, ক্লাছ ওৱানলৈ পোৱা হয় পঢ়া হয়, গম পাইছানে? সেইকাৰণে আমাৰ এটা বছৰত কেইটামান থাকে, বাৰটা মাহ, বাৰটা মাহে আমাৰ এটা বছৰ সম্পূৰ্ণ হয়। ঠিক তেনেকৈ আমাৰ বাৰৰ ক্ষেত্ৰত কি হয়, আমাৰ সাতটা দিন, সাতটা দিনে কি হয়, এটা সপ্তাহ সম্পূৰ্ণ হয়, গম পাইছানে? সেই সাতটা দিনৰ বাৰ কেইটা মই তোমালোকৰ লগত আজি আলোচনা কৰিম। তোমালোকে ভালদৰে মন দি ব্লেকবোৰ্ডলৈ চাই যাবা। আমাৰ প্ৰথমতে কি আহে, দেওবাৰটো আহে, নহয় জানো? দেওবাৰটো আহিলে আমাৰ আগতে যেতিয়া স্কুল খোলা আছিলে, দেওবাৰটো আহিলে আমাৰ সকলোৱে ভাল লাগে, নহয় জানো? এটা সপ্তাহ যেতিয়া সম্পূৰ্ণ হয়, দেওবাৰটোত আমাৰ কি হয়, বন্ধ হয়, স্কুল বন্ধ হয়, হয় নহয়? তেতিয়া আমি খেলিবলৈ অলপমান সময় পাওঁ, পঢ়িবলৈ পাওঁ, আৰু আমাৰ কি হয়, আমি ঘৰত সময়টো আমি বেছিকৈ পাৰ কৰিবলৈ পাওঁ। বাকী কেইটা দিন কি হয়, আমাৰ স্কুলত পাৰ কৰা যায়, হয় নহয় বাৰু? সেইকাৰণে আমাৰ এক নম্বৰতে কি হ'ব, দেওবাৰ, হয় নহয়? দেওবাৰটো ইংলিছত কি বুলি কোৱা হয়, গম পাইছানে? আমি দেওবাৰ বুলিহে জানো, হয় নহয়? দেওবাৰটো ইংলিছত কি বুলি কোৱা হয়, মই লিখি দিম, চাবা দেই। এইটো সকলোৱে জানা, নহয় জানো, এছ বুলি। তোমালোকে যিহেতু এৰ পৰা জেডলৈকে সকলোৱে ভালদৰে জানা, চিনি পোৱা আখৰবিলাক, হয় নহয়? যেতিয়া ভালদৰে চিনি পোৱা, তেতিয়াহ'লে মই এতিয়া ছানডে বুলি কম, ছানডে বুলি কোৱাৰ লগে লগে কি হ'ব, তাত কি কি আহিব চাবা, এছ আহিলে, দেখিছানে? প্ৰথমতে এছ, তাৰপিছত আহিব ইউ, দেখিছানে? ইউ বুলি সকলোৱে জানা, এন ডি এ ৱাই, বললে বাৰু ছানডে, এছ ইউ এন ডি এ ৱাই, ছানডে। ছানডে মানে কি হয়, আমাৰ দেওবাৰ, আমি যে দেওবাৰ বুলি কৈ থাকো, দেওবাৰটোক ইংলিছত কি বুলি কোৱা হয়, ছানডে বুলি কোৱা হয়, গম পাইছানে? ছানডে মানে হৈছে কি, অসমীয়াত দেওবাৰ বুলি কোৱা হয়, ধৰিব পাৰিছা?
সানডে মানে হচ্ছে আমার কি দেওয়ার কর্ম লিখিন খাবা ডেজ অফ দা উইক আমার সপ্তাহটোর কি হয় দিন কেটা মানে সপ্তাহটো আমার বার কেটার বিষয়টো মই তোমালোকৰ লগত আলোচনা কৰিম সেকাৰণে ওপৰ লিখি ললো যে ডেজ অফ দা উইক যে সপ্তাহৰ আমাৰ বাৰ বিলাক প্ৰথমতে কি আহিলে সানডে হয় ন সানডেটো কেনেকে লিখিলো দেখিলা না স্পেলিংটো অলপমান মনত ৰখাবলৈ যত্ন কৰিবাচোন লিখিবলৈ যত্ন কৰিবা এস এটো সকলোৱে চিনি পোৱা ইউ এন ডি এ ৱাই সানডে সানডে স্পেলিংটো কেনেকে লিখিলো দেখিলা এস ইউ এন ডি এ ৱাই সানডে সানডে মানে কি দেওবাৰ হয় নহয় দেওবাৰ সানডেৰ পিছত আমাৰ কি বাৰ আহিব সকলোৱে জানানে বাৰু দেওবাৰৰ পিছত সকলোৱে জানা তোমালোকে কি বাৰ আহে সোমবাৰ আহে সোমবাৰটোক ইংলিছত কি বুলি কোৱা হয় চাবা দেই দুই নম্বৰতে আমাৰ আহিলে কি মনডে সানডেৰ পিছত আমাৰ কি আহে মনডে এম ও এন ডি এ ৱাই মনডে মনডেটো কেনেকে লিখা হয় দেখিলানে এম ও এন দেখিছানে এম ও এন ডি এ ৱাই মনডে মনডে মানে হৈছে কি সোমবাৰ সানডে মানে যেনেকৈ কি হয় দেওবাৰ তেনেকৈ মনডে মানে কি সোমবাৰ গম পাইছানে সানডেটো কেনেকে লিখিলো চোৱা আকৌ এবাৰ কৰিলে এছ ইউ এম ডি এ ৱাই সানডে দেখিলানে সানডেৰ পিছত আমাৰ কি বাৰ আহে মনডে মনডেটো কেনেকে লিখিলো চোৱা এম ও এন দেখিছানে এম ও এন ডি এ ৱাই মনডে মনত পৰিছেনে বাৰু মই এনেকৈ আগতে যে শিকাইছিলো মনত পৰিছেনে তোমালোকে আকৌ ৰিপিট কৰি দিবা দেই তেতিয়া তোমালোকৰ সোনকালে মনত ৰব তেতিয়া তোমালোকে কেতিয়াও পাহৰি নাযাওঁ মাজে মাজে এইবিলাক যেতিয়া লিখি থকা হয় গাই থকা হয় গম পাইছানে অভ্যাস কৰি থকা হয় তেতিয়া তোমালোকৰ কাৰণেই ভাল হ'ব নহয় জানো দেওবাৰ সোমবাৰ হয় নহয় মানে সানডে মনডে তাৰপিছত সানডে মনডেৰ পিছত কি আহিব বাৰু টিউজডে হয় নহয় আজি কি বাৰ বাৰু সকলোৱে জানানে আজি সোমবাৰ যিহেতু আজি মনডে হয় নহয় এম অ' এন মনডেটো এতিয়া কেনেকে লিখা হয় এম অ' এন ডি এ ৱাই মনডে হয় নহয় আজি যিহেতু মনডে আজি সোমবাৰ গম পাইছা তাৰপিছত মনডেৰ পিছত কি আহিব টিউজডে টিউজডেটো কেনেকে লিখিম চাবা দেই টি এইটো টি হয়নে সকলোৱে জানা চিনি পাইছা ইউ ই এছ টি ইউ ই এছ টিউজ ডি এ ৱাই দেখিছানে টি ইউ ই এছ টিউজ ডি এ ৱাই টিউজডে টিউজডে মানে কি অসমীয়া মঙ্গলবাৰ হয় নহয় যেনেকৈ আমাৰ সানডে মানে তোমালোকে সকলোৱে জানা কি দেওবাৰ বুলি মনডে মানে জানা সোমবাৰ বুলি তেনেকৈ টিউজডে মানে কি মঙ্গলবাৰ হয় নহয় এতিয়া টিউজডেটো কেনেকে লিখিলো দেখিলানে সকলোৱে টি ইউ ই এছ ডি এ ৱাই টিউজডে এই তিনিটা তোমালোকৰ বাৰু স্পেলিং কেইটা মনত ৰৈছেনে ভালদৰে সানডেটো কেনেকে লিখিলো এছ ইউ এন ডি এ ৱাই সানডে হয় নহয় সানডেৰ পিছত লিখিলো কি মনডে এম অ' এন ডি এ ৱাই মনডে হয়নে বাৰু তাৰপিছত কি লিখিলো টিউজডে টি ইউ ই এছ ডি এ ৱাই টিউজডে টিউজডে মানে কি মঙ্গলবাৰ মঙ্গলবাৰৰ পিছত কি বাৰ আহিব বুধবাৰ হয়নে বাৰু হয়নে নহয় এতিয়া টিউজডেৰ পিছত আমাৰ কি লিখিম ৱেডনেছডে হয়নে বাৰু ছানডে মনডে টিউজডে এতিয়া লিখিম কি ৱেডনেছডে চাবা দেই চাৰি নম্বৰতে লিখিম কি ৱেডনেছডে ৱেডনেছডেটো কেনেকৈ লিখিম চাবা দেই ডব্লিউ ই ডি ডব্লিউ ই ডি দেখিছানে ধৰিব পাৰিছানে এন ই এছ
W E D N E S D A Y Wednesday মানে কি বুধবার কম পাইছানে অসমীয়া কি বুলি কয় হয় বুধবার বলি Wednesday টো কেনে কি লিখিলো সোয়া W E D N E S D A Y Wednesday হয় না হয় Wednesday এর পিছত আহিব কি সাবা পাঁচ নম্বৰ দে কি আহিব বাৰু বুধবাৰৰ পিছত কি আহে বৃহস্পতিবাৰ হয় নে বাৰু বৃহস্পতিবাৰটো ইংলিছত কি বুলি কোৱা হয় Thursday Thursday টো কেনে লিখিম সাবা T H U R S দেখি জানে বাৰু T H U R S D A Y Thursday Thursday মানে কি বৃহস্পতিবাৰ বৃহস্পতিবাৰ দেখি জানে মনত পৰিছেনে বাৰু পৰিছেন নাই পৰা Thursday পিছত আহিব কি বৃহস্পতিবাৰৰ পিছত কি বাৰ আহিব শুক্ৰবাৰ শুক্ৰবাৰটো ইংলিছত কি বুলি কোৱা হয় বাৰু Friday F R I ধৰিব পাৰিছানে F R I D A Y Friday মানে হৈছে কি শুক্ৰবাৰ গম পাইছানে মনত পৰিছেনে Friday মানে কি শুক্ৰবাৰ তাৰ পিছত শুক্ৰবাৰৰ পিছত কি বাৰ আহিব শনিবাৰ শনিবাৰটো ইংলিছত কি বুলি কোৱা হয় চাবা দে S দেখিছানে A T U R D A Y Saturday মানে কি শনিবাৰ লিখিছানে বাৰু ভিডিঅটো চাই যাবা তোমালোকে বহি উলিয়াই পেঞ্চিল উলিয়াই ধুনীয়াকে লিখি যাবা মোৰ লগে লগে তোমালোকে লিখি যাবা আকৌ মনত ৰব তোমালোকৰ আখৰ ধুনীয়া হ'ব হয়নে নহয় বাৰু আখৰবিলাক ধুনীয়া কৰিবলৈ যত্ন কৰিবা তোমালোকে ফোর লাইন বহীত তোমালোকে পাৰিলে লিখিবলৈ যত্ন কৰিবা তেতিয়া তোমালোকৰ কি হ'ব আখৰবিলাক ধুনীয়া হ'ব W টো কি লিখিবা দুটা ঘৰ লিখিবা E টো তেনেকৈ কি লিখিবা মাজৰ ঘৰটো লিখিবা D টো কি লিখিবা ওপৰ লাইনটোৱে মাজৰ লাইনটোৰ ঘৰ লিখিবা N টো মাজৰ ঘৰটো লিখিবা হ্যাঁ তিনিটা ঘৰ থাকে নহয় ই টো মাজৰ ঘৰত লিখিবা এছ টো মাজৰ ঘৰত লিখিবা গম পাইছানে যেতিয়া তোমালোকে ফোর লাইন বহি লিখিবলৈ যত্ন কৰিবা ইংলিছৰ আখৰ তোমালোকৰ বহুত ধুনীয়া হ'ব তেতিয়া তোমালোকৰ আখৰো ধুনীয়া হ'ব মনটো ৰলে হয় নহয় মনটো ৰৈ যাব সোনকালে এতিয়া তোমালোকৰ বাৰু মনত ৰলে সানডেৰ পৰা ছাটাৰডেলৈকে কেনেকৈ লিখিলো ধৰিব পাৰিলানে বাৰু ধৰিব পাৰিলানে নহয় চাবা দে মই আকৌ এবাৰ তোমালোকক ৰিপিট কৰি দিম লিখি দিম আকৌ এবাৰ ভালদৰে মন দি চাবা তোমালোকে বহীবিলাকলে আকৌ মন দিবাচোন বহীত যদি লিখিছা তোমালোকে আকৌ এবাৰ চাবাচোন এক নম্বৰতে কি লিখিছিলো এনেকে লিখি লবা ডেজ অব দা উইক মানে সপ্তাহৰ বাৰ কেইটা নামৰ বিষয়ে লিখিছো হয় নহয় ও এফ অফ দে এক নম্বৰতে কি আহিলে আমি সানডে লিখিছিলো হয়নে S U N D A Y হয়নে বাৰু S U N D A Y সানডে মানে দুই নম্বৰতে কি লিখিছিলো সানডেৰ পিছত কি আহে মনডে হয় নহয় M O N D A Y এনেকে গাই যাবাচোন তোমালোকে S U N D A Y সানডে হয়নে M O N D A Y মনডে তাৰ পিছত তিনি নম্বৰ চাবা দে সানডে মনডে তাৰ পিছত কি হ'ব টিউজডে T U E S D A Y হয়নে T U E S D A Y হয়নে চাৰি নম্বৰতে আহিলে টিউজডেৰ পিছত কি আহিব ৱেডনেছডে W E D হয় নহয় N E S D A Y
Wednesday to Kanaka Kitty Kira. W E D. Web. N E S. Nest. D A Y. Wednesday. Tar is a past number to Kihibo. Wednesday there is a Kihibo. Thursday. T H U R S. D A Y. Akhor bilang kore go parisane? T H U R S. D A Y. Thursday. Thursday is a Kihibo. Friday. F R I. D A Y. Friday. Hone? Tar is a Kihibo. Saturday. S A T U R D A Y. Toriba parisane baru? সকলে দেখা পাইছনে সানডে মানে কি দেওবার হয় নহয় সানডে মানে হসে কি বার দেওবার মনডে মানে কি বার সোমবার হয় নহয় হয় নে বারু টিউজডে মানে কি মঙ্গলবার তার পিছত ওয়েডনেসডে মানে কি বার বুধবার থার্সডে মানে কি বার বৃহস্পতিবার হয়নে ধরিব পারিছা আখরবিলাক ফ্রাইডে মানে কি বার শুক্রবার স্যাটারডে মানে কি বার শনিবার কেটা বার নাম হল 1, 2, 3, 4, 5, 6, 7 হয় না সাতটা সাতটা বারে কি হয় আমার এটা সপ্তাহ সম্পূর্ণ হয় এটা সপ্তাহৰ আমাৰ কেইটা দিন থাকে সাতটা দিন হয় না সেই সাতটা দিনৰ বিষয়ে আজি মই তোমালোকৰ লগত আলোচনা কৰিলো হয় নহয় সেইকেইটা কি আছিলে প্ৰথমতে কি লিখিলো সানডে এস ইউ এন ডি এ ওয়াই সানডে হয় না এম ও এন ডি এ ওয়াই মনডে হল না মনডেৰ পিছত কি কি আহিব টিউজডে টি ইউ ই এস ডি এ ওয়াই টিউজডে হয় না তাৰ পিছত চাই নম্বৰতে কি আহিব ওয়েডনেসডে ডব্লিউ ই ডি এন ই এস ডি এ ওয়াই ওয়েডনেসডে হল না তাৰ পিছত কি আহিব থার্সডে টি এইচ ইউ আৰ এস ডি এ ওয়াই থার্সডে F R I D A Y Friday. Hane? Tar pisar ki ahile? S A T U R D A Y Saturday. Hol. Eta ya keta ase? Ya hatta baror naam hoy no. Deo baror pora khoni baror loike ya bar keta naam tumalokor logor aji alochona korilu hoy no. Deo bar khombar khomiyat ki buli koy? দেওবাৰ সোমবাৰ মঙ্গলবাৰ বুধবাৰ বৃহস্পতিবাৰ শুক্ৰবাৰ আৰু শনিবাৰ হয় নহয় ইংলিছত তেনেকৈ কি হ'ল সানডেৰ পৰা ছাটাৰডেলৈকে তোমালোকক লিখি ৰাখালো তোমালোকৰ ধুনীয়াকৈ ফোৰ লাইন বহীত লিখিবলৈ যত্ন কৰিবা সকলোৱে লিখি পেলাই মোক এবাৰ দেখাবাচোন বাৰু তোমালোকে সানডেৰ পৰা ছাটাৰডেলৈকে ধুনীয়াকৈ লিখি দেখাবাচোন তোমালোকে তেতিয়া মই ভাবিম তোমালোকে ঘৰতে থাকি পঢ়া শুনা কৰিছা বুলি গম পাইছানে ঘৰতে থাকিবা তোমালোক সকলো ঘৰৰ পৰা ওলাই নাযাবা পঢ়া শুনা কৰি থাকিবা খেলা ধূলা কৰি থাকিবা গম পাইছানে আৰু কিবা যদি তোমালোকৰ নুবুজা থাকে আমাক তোমালোকে জনাবা আজিলৈ তোমালোকৰ ক্লাছটো ইমানতে সামৰিছো ধন্যবাদ।